নমস্কার বন্ধুসকল, মোৰ ইউটিউব চেনেল ইয়াংষ্টাৰ পোল্ট্ৰিলৈ আপোনাক সকলোকে স্বাগতম। আজি মই আহিছোঁ নগাঁও কঠিয়াতলি নিপুল ডিংকা ইনষ্টলেশ্যন কৰিবৰ কাৰণে। নিপুল ডিংকা আপোনাৰ ছাপ্লাই দিছিলোঁ, এতিয়া ইনষ্টলেশ্যন কৰিবৰ কাৰণে আহিছোঁ। কেমেৰাটো বেক কৰি লৈ পেলাই আপোনালোকক দেখাই আছোঁ ব্ৰইলাৰ ফাৰ্মখন। ফাৰ্মখন এইখনে আপোনালোকক মই দেখাই দিছোঁ বাহিৰৰ পৰা ভালকৈ। ফাৰ্মখন আপোনাৰ 100 ফুট দীঘল আছে আৰু ছাইডৰ হাইটটো 7 ফুট আছে, মাজৰ চেণ্টাৰ হাইটটো আপোনাৰ 13 ফুট আছে আৰু ফাৰ্মখনৰ বহলটো আছে 22 ফুট। ৱেল্ল' কালাৰ শিল্পলিন দিয়া আছে ওপৰত আৰু তলত ইকৰা দিয়া আছে তাপটো ৰাখিবৰ কাৰণত। আৰু ভিতৰৰ পৰা মই আপোনালোকক দেখাই দিছোঁ, বাহিৰৰ পৰাও মই দেখাই দিছোঁ। এইবিলাক জালিবিলাক লোহাৰৰ জালি লগাইছে, আপোনালোকে দেখা পাইছে। আৰু চব ঢালাই খুটা দিছে, ঢালাই খুটা দিলে ফাৰ্মখন পাৰ্মানেণ্ট হৈ যায়, তেতিয়া বতাহ দিলত ফাৰ্মখন ভাগি যোৱাৰ চান্স নাথাকে। চব ঢালাই খুটা আছে, 10 ফুটৰ মূৰে মূৰে চব ঢালাই খুটা আছে। আৰু তলৰ গ্ৰাউণ্ড লেভেলটো এইটো মাটি নহয়, ফ্ল'ৰ হয়, আপোনালোকক দেখাই দিছোঁ। ফ্ল'ৰ হ'লে বেক্টেৰিয়া আক্ৰমণটো কম হয়। ব্ৰইলাৰ ফাৰ্মৰ সদায় তলটো ফ্ল'ৰ হ'ব লাগে, ফ্ল'ৰ হ'লে ভাল হয়। কিন্তু ইয়াত গোলাইটো মাৰিব নালাগে, যোনটো চিমেণ্টৰ গোলাই মাৰে সেই গোলাইটো মাৰি দিলে যোনটো ফলিয়াটোত যোনটো আপোনাৰ নমি আহে, যোনটো আমি ভুচি দিওঁ, সেই ভুচিৰ নমিটো আপোনাৰ শুহিব নোৱাৰিব। তলটো আপোনাৰ গোলাইটো মাৰিব নালাগে, অকল ৰাফটো মাৰিব লাগে। এতিয়া ৰাফটো মাৰি থৈছে, আপোনালোকে দেখা পাইছে। এতিয়া ইয়াত মানে ফলিয়াৰ যোনটো নমিটো এইটো শুহি ল'ব আৰু বেক্টেৰিয়া আক্ৰমণটো কম হয় ফ্ল'ৰ হ'লে। আৰু গ্ৰাউণ্ড লেভেলত হ'লে বেক্টেৰিয়া আক্ৰমণটো বেছিকৈ হয়, মানে ডিজিজটো মানে বেছিকৈ হয়, বেমাৰ আজাৰ বেছিকৈ আহে ব্ৰইলাৰত। সেইটো কাৰণে তলৰ যোনটো গ্ৰাউণ্ড লেভেলটো সদায় মানে ফ্ল'ৰ হ'ব লাগে, ফ্ল'ৰ হ'লত বেমাৰ আজাৰটো কম হয়। আৰু এটা ক্ষেত্ৰত ভাল হয়, আৰু লিটাৰটো চাফা কৰিবলৈ ভাল হয়। যদি মাটিৰ ফাৰ্ম হয় তেতিয়া 15 দিন ৰেষ্ট দিবলগীয়া হয়, কিন্তু ফ্ল'ৰ হ'লে তেতিয়া 15 দিন গেপ দিব নালাগে, 10 দিন গেপ দিলে হৈ যায়। ফ্ল'ৰটো আপোনাৰ সোনকালে শুকাই যায় মাটিতকৈ। আৰু এটা বস্তু আপোনালোকক মই দেখাই দিছোঁ, এইটো আপোনাৰ লোহাৰৰ ষ্টেণ্ড বনাইছে ইয়াত পানী টেংকিকেইটা ৰাখিবৰ কাৰণত। নিপুল ডিংকা ইনষ্টলেশ্যনৰ কাম কাইলৈ মই মৰ্ণিঙৰ পৰা কৰিম, আজি নকৰোঁ। আজি যিহেতু মই গোলাঘাটৰ পৰা এতিয়া নগাঁৱলৈকে আহিছোঁ, গাড়ীত আহোঁতে অলপ মানে গৰমত মানে ভাগৰ লাগিছে, সেইকাৰণে আজি কাম নকৰোঁ, অহাকালিৰ পৰা মই কাম কৰিম।
আৰু আপোনালোকক মই দেখাই দিছোঁ ফাৰ্মখন ভালদৰে দেখা পাইছে এইখনে ফাৰ্মখন আগত ব্ৰইলাৰ ইয়াত পুহিছিলে কিন্তু নিপুল লিংকাৰ নথকা কাৰণত মানে অলপ পানী দুনি দিয়াৰ কালত অসুবিধা হয় দোকানতে অফ কৰি ৰাখিছিলে এতিয়া নিপুল লিংকাৰ আইচলেশ্যন কৰি পেলাই আকৌ আপোনাৰ মুৰ্গী ইয়াত ৰাখিব আৰু এইবিলাক আপোনালোকে দেখা পাইছে আগত মুৰ্গী বহুতে হিট দিবৰ কাৰণে ইলেক্ট্ৰিক হিটাৰ হয় এখন এইবিলাক সব আছে মুৰ্গী আগত বেচ আপোনাৰ কেইবাটাও বেচ কৰিছে নিজে প্ৰাইভেটকৈ কৰে এইবোৰ সব আমাৰ লোকেল হাঁহ কিছুমান কেম্বেলো আছে এইটো কেম্বেল প্ৰজাতি কেম্বেল সিহঁতক দানাটো কোনটো দিয়া হয় এইবোৰ গাহৰি প্ৰডাকশ্যনটো অলপ কমাই ৰাখিছে নেকি কমাই ৰাখিছে নিজৰ হোটেল চাপ্লাই হৈ যায় সব হেমচাই বজাৰতে সব হেমচাই এইটোত এতিয়া কিমান মোনমান হৈছে আপোনাৰ মতা এইটো কোনটো এইটো এইটো বেছি কিমান এজটো ইয়াৰ এইটো কিমান দিন হ'ল তিনিমাহমান হৈছে নেকি তিনিমাহমান হৈছে এটা চব কিনা দানাই দিয়ে নেকি কিনা দানা চব কিনা দানা এটা এটা চেম্বাৰ এটা এটাকৈ ৰাখিছে দুটা আছে তিনিটা আছে পোৱালি এজনী মাক খালি আছে চেম্বাৰ সেই পোৱালিকেইটা অলপমান ডাঙৰ হ'লে এমাহ হ'লেতো এমাহ হ'লে ইয়ালৈ আহিব এইটো ড্ৰেইং এতিয়া একদম বাহিৰত যায়গৈ তাত হৈ গৈছে ঘাঁহটো এইটো এৰিয়া এনেকৈ হ'লে মাটিটো এনেকৈ পেলাই আছে এইটো ফেঞ্চিং মাৰি থোৱাটো নে এইটো এইটো ফেঞ্চিং এইখিনি ফেঞ্চিং মাৰি থোৱাখিনি এইখিনি আমাৰ মানে আমি হেৰি লিজত মাৰি দিলোঁ লিজত লৈ থৈছে এইটো পাহাৰটো কি পৰিছে কোনটো এইটো লাখতি পাহাৰ বুলিহে আছিলে হয় নহয় বাৰু এইকেইটা হ'ল চব সোণালী ফিচাৰী আছে ফিচাৰীত এই কেচ ফিচ আপোনাৰ জীয়াব লৈছে যোনটো কচ মাছ বুলি কওঁ আমি কেট ফিচ লৈ গৈ আছে আপোনালোকে দেখা পাইছে ফিচাৰীত মিলিব এইফালে এয়া সোণালী মুৰ্গী ফাৰ্ম আছে আপোনালোকে দেখা পাইছে ইয়াত সোণালী মুৰ্গী ৰাখিছে ইয়াত এইফালে ফিচাৰী আছে দুখনকৈ ফিচাৰী আছে আৰু ফিচাৰীৰ ওপৰত হাঁহ ৰাখিছে হাঁহৰ ফাৰ্মিং আছে এইবিলাক হাঁহ ফিচাৰীৰ ওপৰত হাঁহে যোনটো আপোনাৰ লিডটো তলত পৰি যায় সেইটো আপোনাৰ মাছৰ খাদ্য হৈ যায় তেনেকৈ হৈছে এইবিলাক হাঁহ আছে আৰু কেট ফিচ এয়া লৈ গৈ আছে জীয়াবৰ কাৰণত ডাঙৰ চাইজৰ কেট ফিচটো যদি আপোনালোকে জীয়াই তেতিয়া আপোনাৰ সোনকালে ডাঙৰ হৈ যায় ফিডিং কৰাৰ অলপ আপোনাৰ নিউট্ৰিশ্যন থকা দানা যদি আপোনালোকে ফিচাৰীত দিবটো জীয়াব লৈছে আপোনালোকে দেখা পাইছে এটা হ'ল কেট ফিচ এইবিলাক চাব এৰি দিছে
সব ডাঙর ফিস সিস্টেম মাছ হয়। ওয়েট করব, ওয়েট করে পেলাই যে আছে মাছ। এইটো পিস সিস্টেমত দিয়া আছে, পার পিসৰ ওয়েট আছে 160 গ্রাম, 160 গ্রামকে আছে এটা মাছৰ ওয়েট। সব ওয়েটত জিপি আছে, 2000 পিস মাছ আপোনাৰ মেলিছে সব ওয়েটত। যোনটো মাছ মেলিছে সেই মাছটো কাৰণে ফিটটো কি ফিট ইউজ কৰে আপোনালোকক দেখাই দিছোঁ। এইটো এবিছ দেখিছে আপোনালোকে, এইটো আইবি কোম্পানী হয়, আইবি কোম্পানী ফিট হয়। এইটো এইটো আপোনাৰ মাছক আপোনাৰ ইউজ কৰিব, যোনটো আপোনাৰ কেটফিছটো জীয়াইছে, সেই কেটফিছটো খাবৰ কাৰণে আৰু গুড়টো সোনকালে আহিছে।